Hello everyone, more on that video. Apnalko hokoluke swagotam aji duporia mai henu paneer banabo alohiu ase mane ghorot mokon man help kori disu mak eya bubu sini tu paise jo video dekhise hey guys kiot busy mor video edit kori asu mor video niki na na mor channel karone aish ya pura busy hoye ase guys yart keiju sosma tomar tini jur kom hoyse demon tini jur kiyo tini jur karon ta mane As you bear pinny boys who hurt out of the school. Yeah, evening, my now I hill, Mamma got her heart still die. I'm telling you. What the fuck? What the fuck? What the আৰু বুবু আৰু মই মানে এনেকে ৰাতি মুভি চাওঁ আজিও লগাইছে হি আজি ভুতৰ সিনেমা লগাইছে কেনেকুৱা এক্সপেৰিয়েন্স ভাল ভয় লাগিছে নেকি নাই নাই কেটা বছে 140 আৰু এতিয়া আমি চাইছো কাকুড়া এভরিওয়ান আজি হৈছে লক্ষী পূজা ইয়া ৰাতি পা উঠি ঘৰ সৰ সাফা কৰি লৈ মুৰগা ধুইছো মুৰত বৰ শ্যাম্পু দিয়া নাই লক্ষী পূজাৰ দিনা হেনো দিব নালাগে ময়ো বাৰু ইমান নিয়ম কানুন না জানো ময়ো কুনিছো বা মাহতে কৈছে তেনেকে আৰু বাকি আজি মা আৰু মই ব্ৰতত আছো একদম গধুলি পূজা কৰি উঠি একদম ৰাতিকে খাই দিম আৰু আমাৰ ওচৰ এখন পূজাও আছে তাতো হয়তো মই যাব পাৰো কলেটো আপোনালোকক দেখু আমি এয়া পাপা কিবা কিবি আনিব দিছিল ধুনিয়াকে আনি দিলে মোক লগতে মায়ে এয়া প্ৰসাদ দিয়াই থৈ দিছে মুগু আৰু বুট লগতে পিনে চাউল দিয়াই থৈ দিছে তাৰ পিছত মা আৰু Do you log by Payakini Bonaiso Lokimar Karne Bugak Borhavalagi Bose? A Daru Kibaki ready Korean Baru Abnalke site a kibos on video to Hikoleke, Dunyake, the Quidim Fakwala Lusu, Arutia Yatemo, Dunyaka Angolia Takidim. Guys, Strongolia came to a Jimanizi, the high man is in a hoy. Bhutan. লক্ষী পূজাৰ দিনা মই এভৰি ইয়াৰ মই এনেকে ৰংগলী আকোৱে লগতে দিৱালি দিনা অকা যায় ইমান বাৰু এক্সপার্ট নহয় ৰংগলী আকাত বহুত বেছি হেভি ডিজাইন না জানো সিম্পল কিবা এটা দিছো আৰু ইউটিউবত চাই দিছো কেনেকুৱা হৈছে জনাবছন আৰু জিমানটো স্পীডত দেখিছে হিমান স্পীডত হোৱা নাই কিন্তু গাইজ টাইম লাগিছে বহুতখিনি মই স্পীড কৰি দিছো ইউটিউবত জেনেকে দেখায় কেনেকুৱা হৈছে জনাবছন পাৰিছনে অকনমান কালৰ গিতা চেঞ্জ কৰি দিছো বাৰু সেম টু সেম কৰি দিয়া নাই কিন্তু মোৰ ভালে লাগিছে মানে মই পাৰিছো জানে লাগিছে Yeah, guys, more Rongoliaka hoi bol. Yes, sir. Khai diso. Alap simple ke sesta ata kori sir. Iman bhal na jano. Sesta kori sai. Yeah, duar mukha to mai neke akidisu sakye gosi zolaba para jabo. Aru ebar mai babisu mekhela sador আৰু এবাৰ ড্ৰয়িং ৰুমতে আমি পূজা ভাগ কৰিম বুলি ভাবিছো তো ইয়াতে ৰংগলী আকিছো আৰু অকণমান পিছত আমি মানে ঘট প্ৰতিষ্ঠা কৰিম যেহেতু এবাৰ 741 ৰ পৰাই লাগিব পিছ দিনা লৈকে থাকিব মানে কাটি বিহু লৈকে পাঁচটা গিবালে থাকিব তো হে কাৰণে আমি লাহে লাহে কৰি আছো আৰু কামখিনি আৰু গুটে কিটা ৰুমতে ধুনিয়াকে ধুনা ঘূৰাই দিলো পাপাৰক অকণমান গা বেয়া হৈ আছে হে কটিকে বাবাই টিভিকে চাই আছে বাকি ভিডিওটো আপলোড হতে পাৰে লক্ষী পূজা যাবগে তথাপিও লক্ষী পূজা কেনেকুৱা গল জনাবছন I am going to go to the next one. এয়া মা আৰু মই কাম আৰম্ভ কৰি দিলো যেহেতু টাইম আছে লাহে লাহে বুলি কৰি থাকো আৰু আপোনালোকে জানে নে নাজানো মই এটো নতুনকে শিকিছোঁলে লক্ষ্মীমাৰ মূৰ্তি স্থাপন কৰিব লাগিলে প্ৰিয়া বা কিবা অলপ উখ জাগাত কৰিব লাগে তাত ৰঙা কাপোৰ দিব লাগে আৰু ফেছা ঢকা ফটো হলে বেছি ভাল বুলি শুনিছো ইম্পৰটেন্ট বস্তু গাইছ লক্ষ্মী পূজাৰ দিনা লাৰণি তো লাগে এটা থৈ দিম ছট হৈ যায় না
এতিয়া মা আৰু মই ঘট প্ৰতিষ্ঠা কৰিম ইয়া ৰেডি কৰি আছো ঘটটোৰ ভিতৰত মই ফৰ্ষ্টতে তামোল দিছোঁ তাৰ পিছত এ অকণমান চাউল দিছোঁ তাৰ পিছত দুবৰি বুন্দিম হালধি দিলোঁ দুবৰি বুন্দিলোঁ তাৰ আগত হালধি দি উঠিছোঁ আৰু এক টকা এটাও দি দিম খুচুৰা পইচা আপোনালোকে সোমাই দিব তাতে এক টকা হ'লে বেছি ভাল দুই টকাও দিব পাৰে নিজৰ কথা তাৰপিছত এই আমৰ পাত দিম নটা তিনিটা পাঁচটা সাতটা এনেকুৱা থকা দিব অজোৰ হ'ব লাগে তাৰ ওপৰত মই এপাত পাণ দি দিম আৰু গোটেইকেইটাতে মানে পাণৰ লগতে মানে আমৰ পাতকেইটাতো এটা এটা ফুট দিব লাগে তাৰপিছত মই নাৰিকলটো দি দিম দেখুৱাই গৈছোঁ আপোনালোকক মই অকণমান অকণমান আৰু মুখেৰেও কৈ গৈছোঁ বাৰু তেতিয়া আপোনালোকে ভালকৈ বুজি পাব এনেকৈ কৰিব পাৰিলে ভাল এয়া দেখিছে ন মই চবতে এটা এটা ফুট দি দিছোঁ আৰু ইয়াৰ ওপৰত মই আকৌ দুবৰি বন দিম আৰু নাৰিকলৰ ঠাৰি থকা হ'ব লাগে আৰু ঠাৰিটো মনত ৰাখিব আপোনালোকে নিজৰ ফাল কৰি পিনে দিব তেতিয়া বেছি ভাল এইটো ঠাৰি কয় নে কি নাম কিবা নাম আছে বাৰু মই নাজানো ভালকৈ মই সেইকাৰণে ঠাৰি বুলিয়ে কৈছোঁ বুজিতো পাইছে ইয়াতে মই চাৰিটা ফুট দি দিছোঁ তাৰপিছত মই লক্ষীমাৰ ফটোৰ আগত ধানৰ কোচা এটা দি দিছোঁ আৰু তাত মই পইচাও দি দিম আৰু যিহেতু চাউল আগতে দি থৈ দিছোঁ দিয়কচোন আৰু লক্ষীমাই হেনো গোলাপ ফুল ভাল পায় আমাৰ ওচৰতে ঘৰৰ কাষতে মানে গোলাপ আছে তো তাৰ পৰা সৰুকৈ গোলাপ এটা পালোঁ সেইটোকে লৈ আনি দি দিলোঁ আৰু ডাঙৰ ফুল এটা দি দিছোঁ ৰঙা পিংক কালাৰ তেনেকুৱা এয়া আমাৰ ৰেডি হৈ গ'ল মায়ে ধুনীয়াকৈ প্ৰসাদো আগবঢ়াই দিলে আৰু পাঁচবিধ ফল দিব লাগে এটাই হওক দুটাই হওক পাঁচবিধ হ'ব লাগে এতিয়া আমি লক্ষীমাৰ ভোগখিনি আগবঢ়াম এয়া নাৰিকল ৰোকা দিছোঁ তাত অকণমান চেনি পায়স আৰু এয়া নাৰিকলৰ পানী দি দিছোঁ আৰু এই নাৰিকল পানীখিনিৰে চকু ধুব লাগে এইবাৰ আমি ধুইছোঁ বাৰু বাকী মই চাকি গুচি জ্বলাই দিলোঁ যিহেতু টাইম হৈ গ'ল মানে 7:45 মানত জ্বলালোঁ আৰু গোটেইখিনি ৰেডি কৰি তাৰপিছত আৰু ধুনীয়াকৈ সেৱা কৰিলোঁ আপোনালোকৰ কাৰণেও কৰি দিছোঁ সকলোৱে ভালেই থাকক মায়ে এতিয়া লক্ষী চৰিত্ৰ পঢ়িব মই শুনিম বাৰু ইমান আৰু ভিডিঅ'টো দেখুৱা নাই এয়া লক্ষী পূজাত আহি পালোঁ দাদা আৰু মই মা মানে আগতে আহি গ'ল ইয়াতে ধুনীয়াকৈ নাম চলি আছিল তাৰপিছত তাতেই ভোগ খালোঁ আৰু যিহেতু দিনটো খোৱা নাছিলোঁ তাৰে ভোগ গ্ৰহণ কৰিলোঁ আৰু ইয়াৰ পিছদিনা সকলোকে কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু গধূলিৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যিহেতু এইবাৰ লক্ষী পূজা আৰু কাতি বিহু একেলগে পৰিছে এই অকণমান কিবা মই তুলসীৰ তল আঁকি দিছোঁ আৰু চিম্পলকৈ মায়ে চাকি জ্বলালে গাইছ আমাৰ ঘৰত থকিছোঁ দাদা আৰু মই আৰু ঘৰত থকিছোঁ কৰা মজাই বেলেগ নিজৰ উমৰহাত নিজৰে মানে সৰুতে বাৰু গৈছিলোঁ ময়ো ঘৰে ঘৰে চুৰ কৰিবৰ কাৰণে কিন্তু এতিয়া আমি ক'ত যাম ডাঙৰ হ'লোঁ ইয়াত ধুনীয়াকৈ ময়ো চাকি বন্তি জ্বলালোঁ ৰুমে ৰুমেও দিলোঁ যিহেতু লক্ষী পূজা আজিও আছিল তাতো একুচি একুচি চাকি জ্বলাই দিলোঁ যিহেতু ৰংগলীটোৱে আছেয়ে সেয়া তাতেও প্ৰসাদ অকণমান আগবঢ়াই দিলোঁ এতিয়া ভাবিছোঁ ভিডিঅ'টো এণ্ড কৰোঁ লক্ষী পূজা আৰু কাতি বিহুৰ একেলগে প্লাছ কৰি দিছোঁ ভিডিঅ'টো কেনেকুৱা পালে জনাব দেই বাই বাই